এন্ধার পোহরর খণ্ডিক্ষণত দিন অথবা রাত্রিয়েই নহকীয় সময়ৰ কালচক্ৰৰ প্ৰতিটো খণত দানৱ অথবা মানৱ পশু নতুবা পক্ষী কীট পতংগ সকলো আত্মাকেই ভগৱান জগন্নাথৰ সদা জাগ্ৰত উন্মিলিত চক্ষুৰ দিব্য দৃষ্টিয়েই নিৰীক্ষণ কৰি আছে। পাপ পুণ্য শুভ অশুভ সৎ অসৎ আদি বিভিন্ন মানৱাত্মাৰ দ্বাৰা কৃতকৰ্মৰ ফলৰ পৰা কোনেও সাৰি যাব নোৱাৰে। চন্দ্ৰ আৰু সূৰ্য পৰম ব্ৰহ্মৰ নেত্ৰ সদৃশ, দিন আৰু নিশা সংঘটিত কৰ্মৰ হিচাপ পাপ পুণ্যৰ হিচাপৰ হাতত নিৰৱচ্ছিন্নভাৱে আত্মাৰ কৰ্মৰ সতিয়ানৰ টকা ভগৱানৰ আশীৰ্বাদৰে পৰিপুষ্ট প্ৰকৃতিৰ মহ অৱদান চন্দ্ৰ সূৰ্যই নিৰৱচ্ছিন্নভাৱে লিখি আহিছে। যুগৰ পিছত যুগ ধৰি এটি এটি কল্পৰ পৰা কল্পান্তৰলৈ এইদৰে পৰম ব্ৰহ্মই অপলক নেত্ৰৰে সকলোকে দৰ্শন কৰি আহিছে আৰু তেওঁৰ এই পৰম কল্যাণকাৰী শক্তিৰ সঞ্চালন কৰি আহিছে। ভগৱানৰ এই অবিৰাম গতিত কোনো শক্তিয়েই বাধা দিব নোৱাৰে। স্বইচ্ছাই যিদিনা উন্মিলিত চক্ষু বন্ধ কৰিব পৰম ব্ৰহ্মই, তেতিয়াই একো একোটা কল্পৰ বিনাশ হয়।